Hi friends, Aji, I am more Bundu. Aru moi duo Bongaigao jilar ei je Jogighopa ase Jogighopa thoka cave temple loi ahisu iar kichu disso apnalokok dekhom আচ্ছা আজি কেভ টেম্পললৈ আহি আমাৰ এই ভাইটি কেইজন কেইজনমানক লগ পালোঁ আপচন এতিয়া কথা পাতোঁ ভাইটি ক'ৰ পৰা আহিছা ইয়াতে নেকি আজি মানে ফাৰ্ষ্ট টাইম আহিছোঁ বহুত ভাল লাগিছে এনে খবৰ ভাল আচ্ছা ভাইটি হেপি নিউ ইয়াৰ চ' ফ্ৰেণ্ডছ ঠাইখিনি সঁচাকৈ বহুত ধুনীয়া আজি প্ৰথমে আহিছোঁ আৰু আপোনালোকৰ কাৰণে কাৰণেই ভিডিঅ' বনাই আছোঁ চ' চাওক কিমান ধুনীয়া ঠাই Friends, you can see the Noronha Bridge.